ছাত্র ছাত্রী সকল, মই তোমালোকর যাবার অডিওটুত সমাজতত্ত্ব আর অর্থনীতি বিজ্ঞানের মাজর সম্পর্কখিনি আলোচনা ইতিমধ্যে করিলো। আজি আমার এই অডিও ক্লাসটুত আমি আলোচনা করিম সমাজতত্ত্ব আর অর্থনীতি বিজ্ঞানের মাজত থকা পার্থক্য সমূহ। সমাজতত্ত্ব আর অর্থনীতি বিজ্ঞানের মাজত গভীর সম্পর্ক যে ধরনের আছে ঠিক তেনেকৈ পার্থক্য আছে। প্রথম পার্থক্য হল অধ্যয়নের ক্ষেত্র বা পরিসরের মাজত, অর্থাৎ অর্থনীতি বিজ্ঞানের অধ্যয়নের পরিসর সমাজতত্ত্বর অধ্যয়নের পরিসরতক কম, কিন্তু সমাজতত্ত্বত অধ্যয়নের পরিসর অতি ব্যাপক। গতি অর্থনীতি বিজ্ঞানক সেই দিকে সমাজতত্ত্বর একটা ভাগ যেন লাগে। ছাত্র ছাত্রী সকল, তোমালোকে অধ্যয়নের পরিসর বা ক্ষেত্র বলে কোতে নিশ্চয় ধরব পারিছা যে অধ্যয়ন ক্ষেত্র বা পরিসর হল এটা বিষয়ে অধ্যয়ন করবলগা, অর্থাৎ যিকোনো একটা বিষয়ের উপর অধ্যয়ন করবলগা বিষয়বস্তুর ব্যাপকতাক অধ্যয়নের পরিসর বলে কোয়া হয়েছে। দ্বিতীয়তে উৎপত্তির ক্ষেত্র সমাজতত্ত্বতক অর্থনীতি বিজ্ঞান পুরনি বা প্রাচীন, অর্থাৎ এটি পূর্ণাঙ্গ বিষয় হিসাবে সমাজতত্ত্বই ফ্রান্সের বিশিষ্ট সমাজতত্ত্ববিদ আগস্কটর হাতত 1839 চনতে জন্ম লাভ করেছিল। কিন্তু অর্থনীতি বিজ্ঞানে বহু পূর্বেই এক পূর্ণাঙ্গ বিষয় হিসাবে জন্ম লাভ করেছিল। এইটো হল এটা দ্বিতীয় পার্থক্য অর্থনীতি আর সমাজতত্ত্বর মাজত। তিনি নম্বর পার্থক্যটো হল অধ্যয়নের দৃষ্টিভঙ্গির ক্ষেত্র। অধ্যয়নের দৃষ্টিভঙ্গির ক্ষেত্র দুয়োটা বিষয়ের মাজত পার্থক্য আছে। সাধারণতে দুয়োটা বিষয়েই কেতবোর উমৈহতীয়া বিষয়, অর্থাৎ ইটোয়ে আলোচনা করে সিটোয়ে আলোচনা করে, এইটাকে কোয়া হয়েছে উমৈহতীয়া বিষয়। যেনে উৎপাদন, বিতরণ ইত্যাদিবিল, এই বিষয়বিল উভয় বিষয়ে আলোচনা করে, সমাজতত্ত্বই আলোচনা করে আর অর্থনীতি বিজ্ঞানেও আলোচনা করে। কিন্তু আলোচনা করে যদিও সমাজতত্ত্বই উৎপাদন আর বিতরণক লৈ করা অধ্যয়নের দৃষ্টিভঙ্গিত অন্য কিছু দিক জড়িত হয়ে থাকে, সেইবিল হল সামাজিক কল্যাণ বা সমাজের উপকারী দিকট, এনেবিল দিকর উপর সমাজতত্ত্বই বেশিক গুরুত্ব প্রদান করে। অর্থাৎ অর্থনৈতিক কার্যাবলিয়ে সমাজের বিভিন্ন দিকবিল কেনে ধরনের সামগ্রিক প্রভাব পেলাইছে তার উপর বেশিক গুরুত্ব দিয়ে। চারি নম্বর পার্থক্যটো হল যে দুয়োটা বিষয়ের মাজত যদিও পার্থক্য আছে, ইয়ার মাজত সাদৃশ্যতাও যথেষ্ট আছে, কারণ অর্থনৈতিক কার্যাবলিয়ে সৃষ্টি করা সামাজিক অবস্থাটুক সামাজিক দৃষ্টিভঙ্গীরে যদিহে অধ্যয়ন করা নহয় তেন্তে অর্থনৈতিক সূত্র আর নীতি সমূহ সমাজের ভাবে শুদ্ধ রূপত প্রতিষ্ঠা করিব নোৱাৰিব। অর্থাৎ এখন দেশের বা রাষ্ট্রের উন্নয়ন নির্ভর করে অর্থনীতিবিদ আর সমাজতত্ত্ববিদ সকলের যুটিয়া প্রচেষ্টার জড়িয়ে। গতি এই ধরনের দৃষ্টিভঙ্গিত এই দুটা সাবজেক্টরে পার্থক্য আর
সম্পৰ্ক প্ৰতীয়মান হোৱা আমি দেখিবলৈ পাইছোঁ। এতিয়া আহোঁ আমি সমাজতত্ত্ব আৰু ৰাজনীতি বিজ্ঞান, অৰ্থনীতি আৰু সমাজতত্ত্বৰ মাজত যেনেকৈ সম্পৰ্ক আৰু পাৰ্থক্য আছে, ঠিক তেনেদৰে ৰাজনীতি বিজ্ঞান আৰু সমাজতত্ত্বৰ মাজতো সম্পৰ্ক আৰু পাৰ্থক্য আছে। এতিয়া প্ৰথম কথা হ'ল, ৰাজনীতি বিজ্ঞান আৰু সমাজতত্ত্ব দুয়োটা বিষয়ৰ মাজত সম্পৰ্কক বুজাবৰ বাবে মৰিচ জিনছবাৰ্গ এগৰাকী সমাজতত্ত্ববিদ, এওঁ কৈছে যে হিষ্ট্ৰিকেলি ছ'চিয়লজি হেজ ইটছ মেইন ৰুটছ ইন পলিটিক্স এণ্ড ফিলছফি অৱ হিষ্ট্ৰী। অৰ্থাৎ সমাজতত্ত্বৰ ঘাই শিপাডালৰ সম্পৰ্ক ঐতিহাসিকভাৱে ৰাজনীতি বিজ্ঞান আৰু দৰ্শন ইতিহাসৰ লগত জড়িত, বা ৰাজনীতি বিজ্ঞান আৰু দৰ্শন হ'ল সমাজতত্ত্বৰ ঘাই বা মূল শিপা। আনহাতে গ্ৰীক দাৰ্শনিক প্লেটো আৰু এৰিষ্ট'টলৰ দুখন গ্ৰন্থ ক্ৰমে গণৰাজ্য ৰিপাব্লিক আৰু ৰাজনীতি পলিটিক্স, এই দুয়োখন গ্ৰন্থতে সমাজতত্ত্ব আৰু ৰাজনীতিৰ সমন্বয় ঘটিছে। সমাজতত্ত্ব আৰু ৰাজনীতি বিজ্ঞানৰ বহুতো সমাজ দাৰ্শনিকে এই দুয়োটা বিজ্ঞানকেইটা, অৰ্থাৎ সমাজতত্ত্ব আৰু ৰাজনীতি বিজ্ঞানক একে বুলি কৈছে। সেইসকলৰ মাজত আগস্কট, হাৰ্ভাৰ্ড স্পেন্সাৰ ইত্যাদিৰ নাম উল্লেখ কৰিব পাৰি। ঠিক সেইদৰে এফ জি উইলছনে কৈছে যে ৰাজনীতি বিজ্ঞানৰ এজন লেখকক প্ৰকৃততে সমাজ দাৰ্শনিকৰ শাৰীত ধৰিব পাৰিনে ৰাজনীতিবিদৰ শাৰীত ধৰিব পাৰি, এই ক্ষেত্ৰত তেওঁ নিশ্চিত নহয় বুলি কৈছে। অৰ্থাৎ দুয়োজনকে একেজন বুলি উইলছনে ক'ব বিচাৰে। আকৌ কেলটিনে কৈছে যে ৰাজনীতি বিজ্ঞান আৰু সমাজতত্ত্বৰ মাজত কোনো পৃথক সংজ্ঞা নাই, অৰ্থাৎ একেটা সংজ্ঞাই ৰাজনীতি বিজ্ঞানকো বুজাব পাৰে আৰু একেটা সংজ্ঞাই সমাজতত্ত্বকো বুজাব পাৰে। গতিকে এইসকল সমাজ দাৰ্শনিকৰ নিজস্ব অভিমতবোৰৰ পৰা বুজিব পৰা যায় যে দুয়োটা বিষয়ৰ মাজত সুবহু সাদৃশ্য আছে। এই দুয়োটা বিষয়ৰ মাজত সম্পৰ্ক থকা স্বত্তেও পাৰ্থক্য কিছুমান নোহোৱা নহয়, যথেষ্ট পাৰ্থক্যও আছে। আমি পাঁচটা দিশত এই পাৰ্থক্যসমূহ দেখা পাওঁ। নাম্বাৰ ওৱান, বিষয়বস্তু অধ্যয়নৰ দিশত। নাম্বাৰ টু, আদৰ্শ আৰু উদ্দেশ্যৰ দিশত। নাম্বাৰ থ্ৰী, অধ্যয়ন পদ্ধতিৰ ক্ষেত্ৰত। নাম্বাৰ ফ'ৰ, সমন্বয়াত্মক দিশত। আৰু নাম্বাৰ ফাইভ, উৎপত্তিৰ ক্ষেত্ৰত। এতিয়া প্ৰথমতে আমি বিষয়বস্তু অধ্যয়নৰ দিশত যদি মন কৰোঁ, তেন্তে দেখিম ৰাজনীতি বিজ্ঞানৰ অধ্যয়নৰ যিবোৰ বিষয় যেনে ৰাষ্ট্ৰ, চৰকাৰ, সাৰ্বভৌমত্ব, আইন, বিচাৰ পদ্ধতি, প্ৰশাসনিক গোট, এই সকলোবোৰ ৰাজনীতি বিজ্ঞানেহে অধ্যয়ন কৰে। আনহাতে অন্য কেতবোৰ বিষয় যেনে সমাজ পদ্ধতি, সামাজিক সম্বন্ধ, সামাজিক ক্ৰিয়া, সামাজিক সমূহ, সামাজিক সংস্থা ইত্যাদিৰ বিষয়ে সমাজতত্ত্বই আলোচনা কৰে। এতিয়া কথা হ'ল যে ৰাজনীতি বিজ্ঞানৰ যিবোৰ আলোচ্য বিষয়, সেই বিষয়বোৰ সম্পূৰ্ণ নিজস্ব দৃষ্টিভংগীৰে সমাজতত্ত্বই আলোচনা কৰে, কিন্তু সমাজতত্ত্বই আলোচনা কৰা বিষয়বোৰ ৰাজনীতি বিজ্ঞানে আলোচনা নকৰে। আৰু সেইবাবেই ৰাজনীতি বিজ্ঞানৰ অধ্যয়নৰ বিষয়বস্তুৰ পৰিসৰতকৈ সমাজতত্ত্বৰ বিষয়বস্তুৰ পৰিসৰ বহুগুণে বেছি আৰু ব্যাপক।
দ্বিতীয়টো হ'ল আদৰ্শ আৰু উদ্দেশ্য। সমাজতত্ত্বৰ মূল উদ্দেশ্য হ'ল যিকোনো এটা সামাজিক পৰিঘটনাক বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰি একোটা সাধাৰণ সিদ্ধান্ত প্ৰকাশ কৰা। উদাহৰণস্বৰূপে উদ্যোগিক ক্ষেত্ৰত মালিক শ্ৰমিকৰ সম্বন্ধ, উৎপাদনৰ লগত বজাৰ ব্যৱস্থাৰ সম্পৰ্ক, উদ্যোগৰ সৈতে নিবনুৱা সমস্যাৰ সম্পৰ্ক ইত্যাদি, এনে দিশবোৰৰ ওপৰত বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰি সাধাৰণ সিদ্ধান্ত প্ৰকাশ কৰাটো সমাজতত্ত্বৰ মূল উদ্দেশ্য। অধ্যয়নত কোনো ধৰণৰ নৈতিক আদৰ্শ, উচিত অনুচিত এনেধৰণৰ কথাসমূহে ঠাই নাপায়। কিন্তু ৰাজনীতি বিজ্ঞানে অধ্যয়ন কৰা বিষয়সমূহৰ ওপৰত কোনো সাধাৰণ সিদ্ধান্ত প্ৰকাশ কৰা নহয়। তাৰ পৰিৱৰ্তে দাৰ্শনিক দৃষ্টিভংগীৰে উদ্দেশ্যধৰ্মী সিদ্ধান্ত প্ৰকাশ কৰে। অৰ্থাৎ সমাজতত্ত্বই সাধাৰণ সিদ্ধান্ত প্ৰকাশ কৰে আলোচ্য বিষয়ৰ ওপৰত, আৰু ৰাজনীতি বিজ্ঞানে দাৰ্শনিক দৃষ্টিভংগীৰে উদ্দেশ্যধৰ্মী সিদ্ধান্ত প্ৰকাশ কৰে। ৰাষ্ট্ৰৰ প্ৰকৃতি কেনে হ'ব লাগে, চৰকাৰৰ চৰিত্ৰ কি হ'ব, বৈদেশিক নীতি কেনেধৰণৰ হ'ব, এই সকলোবোৰৰ ওপৰত উদ্দেশ্যধৰ্মী সিদ্ধান্ত ৰাজনীতি বিজ্ঞানে প্ৰকাশ কৰে। তিনি নম্বৰটো হ'ল অধ্যয়ন পদ্ধতি। অধ্যয়ন পদ্ধতিৰ ক্ষেত্ৰত দেখা যায় ৰাজনীতি বিজ্ঞানে কেৱল ৰাজনৈতিক সম্বন্ধ থকা বিষয়বোৰহে অধ্যয়ন কৰে আৰু তাৰ ওপৰত উদ্দেশ্যধৰ্মী সিদ্ধান্ত আগবঢ়ায়। আনহাতে সমাজতত্ত্বই সমাজৰ সকলো ধৰণৰ ঘটনাৰ ওপৰত অধ্যয়ন কৰে আৰু সাধাৰণ সিদ্ধান্ত আগবঢ়ায়। ইয়াৰ উপৰিও তুলনামূলকভাৱে সমাজতত্ত্বই ৰাজনীতি বিজ্ঞানতকৈ অধিকভাৱে বিজ্ঞানসন্মত পদ্ধতি প্ৰয়োগ কৰে। চতুৰ্থটো হ'ল যে ৰাজনীতি বিজ্ঞান হ'ল বিশেষাত্মক বিষয়, অৰ্থাৎ কেৱল ৰাজনৈতিক সংগঠনৰ লগত জড়িত বিষয়বোৰহে ই আলোচনা কৰে। কিন্তু সমাজতত্ত্বই ৰাজনৈতিক সংগঠনৰ লগত জড়িত বিষয়সমূহ অধ্যয়ন কৰাৰ উপৰিও সকলো ধৰণৰ সংগঠিত অসংগঠিতসমূহবিলাকৰ বিষয়ে অধ্যয়ন কৰে। উদাহৰণস্বৰূপে ৰাজনীতি বিজ্ঞানে মানুহৰ ওপৰত অধ্যয়ন কৰি বিশেষ সিদ্ধান্ত প্ৰকাশ কৰিলে যে মানুহ ৰাজনৈতিক প্ৰাণী। এইটো হ'ল ৰাজনীতি বিজ্ঞানৰ বিশেষ সিদ্ধান্ত। আনহাতে সমাজতত্ত্বই সমন্বয়াত্মক দৃষ্টিভংগীৰে অধ্যয়ন কৰি সিদ্ধান্ত প্ৰকাশ কৰিলে যে মানুহ সামাজিক প্ৰাণী। এই মানুহ সামাজিক প্ৰাণী এই সিদ্ধান্তটোৱে মানুহ নামৰ শ্ৰেণী প্ৰাণীবিধক সামাজিক বুলি কৈছে, সেয়ে এনেধৰণৰ সিদ্ধান্তক সাধাৰণ সিদ্ধান্ত বুলি ক'ব পাৰি। আনহাতে ৰাজনীতি বিজ্ঞানে প্ৰকাশ কৰা বিশেষ সিদ্ধান্ত সকলোৰে বাবে নহয়, কাৰণ সকলো মানুহ ৰাজনৈতিক প্ৰাণী নহয় কিন্তু সামাজিক হয়। পঞ্চমতে সমাজতত্ত্ব এটা নতুন বিষয়। আনহাতে ৰাজনীতি বিজ্ঞান বহু প্ৰাচীন, সমাজতত্ত্বৰ বৰ্তমানেও ক্ৰমবিকাশ, অৰ্থাৎ ইয়াত নতুন নতুনকৈ অধ্যয়ন কৰিব লগা বিষয়বস্তু অন্তৰ্ভুক্ত হৈয়ে আছে। শেষত যি কি নহওক দুয়োটা বিষয়ৰ মাজত পাৰ্থক্যৰ তুলনাত সাদৃশ্যতা বেছিকৈ আছে। অৰ্থাৎ সমাজতত্ত্বৰ মূল নীতি নজনাকৈ কোনেও ৰাষ্ট্ৰ সম্পৰ্কীয় ধাৰণাক আয়ত্ত কৰিব নোৱাৰে বা বুজিবও নোৱাৰে। এই কথা সমাজতত্ত্ববিদ গিডিংছে কৈছে। গতিকে মই আজি মোৰ এই অডিঅ' ক্লাছটো ইমানতে সামৰিছোঁ। ধন্যবাদ।